বন্ধুসকল, আপোনালোকে জানেনে যে সাপে ভূমিকম্পৰ আগজাননীত সহায় কৰিব পাৰে? 120 কিলোমিটাৰ দূৰৰ পৰা আহিবলগীয়া ভূমিকম্প 5 দিন আগতে অনুভৱ কৰিব পাৰে। এটা পচিবল হাইপথেচিছ হ'ল যে সাপে মাটিত হোৱা কম্পনৰ প্ৰতি অতি সংবেদনশীল ধাৰণা ৰাখে, যাৰ ফলত ইহঁতে মানুহতকৈ আগতে ভূমিকম্পৰ কাৰ্যকলাপ ধৰা পেলাব পাৰে। আন এটা হাইপথেচিছে কয় যে সাপৰ প্ৰাকৃতিক শক্তিৰ সৈতে ৰহস্যময় সম্পৰ্ক আছে, যিয়ে ইহঁতক কাষ চাপি অহা দুৰ্যোগৰ সম্পৰ্কে ছিক্স চেন্স বা অন্তৰ্দৃষ্টি প্ৰদান কৰে।